গাইজ, মই আপোনালোকলৈ আজি নতুন ৰেচিপি এটা লৈ আনিছোঁ। এইফালে বগা সৰিয়হ, নহৰু পেষ্ট, এইফালে সৰু সৰুকৈ বিলাহী কাটি লৈছোঁ, আৰু এইফালে আপোনালোকে চাওক মাছখিনি মই আগতীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। এতিয়া আপোনালোকে চাই থাকক, মই আগতেই বগা সৰিয়হ পেষ্টটো দি লৈছোঁ, ভাজি ল'ম ৰঙা কৰি। গেছটো অকণমান সৰু কৰি দিব। হালধি দিব আন্দাজ মতে। নিমখ আন্দাজ মতে দি দিব। লৰাই থাকিব আপোনালোকে ভালদৰে মিহিজালৈকে। অকণ পানী দি দিব ভালদৰে সিজিবলৈ। আপোনালোকে চাব ভালদৰে যদি নিসিজে খাবলৈ সোৱাদ নালাগিব। গেছৰ জুইটো অলপ বঢ়াই দিব। মই অকণ সিজিবলৈ লৰাই দিছোঁ বিলাহীখিনি যাতে গলি যায়। ভালদৰে আপোনালোকে চাই থাকিব, ফলো কৰি থাকিব মোৰ ভিডিঅ'বোৰ, লগতে কমেণ্টো কৰিব। মই আকৌ ঢাকি দিছোঁ। এতিয়া চাওক আপোনালোকে মোৰ ধুনীয়াকৈ উতলিলে, চোৱা গাইছে এইখিনি সিজিলে। এতিয়া তেলত ভাজি আমি বগা সৰিয়হ আৰু নহৰু সৈতে আমি ভালদৰে ভাজি ল'লোঁ। এতিয়া আমি বিলাহীখিনি দি বিলাহীখিনি সিজি ইয়াৰে ধুনীয়াকৈ সিজিব লাগিব। ঢাকন মাৰি দিম এতিয়া আমি অকণ মই এতিয়া পানী দিম। আপোনালোকে জোখৰ মতে দিব পানীটো। এতিয়া মই আকৌ ঢাকন মাৰি দিম ভালদৰে উতলিবলৈ। সৰিয়হ মাছ ধুনীয়াকৈ সুন্দৰকৈ হৈ গ'ল। মই এতিয়া আপোনালোকক মই ঢাকন আঁতৰাই দিলোঁ। চাওক আপোনালোকে ভালদৰে উতলিছে। এতিয়া মই মাছ দি দিম তাতে। ফ্ৰাই কৰি থোৱা মাছখিনি মই ইয়াত দি দিছোঁ। এতিয়া ভালদৰে আকৌ ঢাকন মাৰি দিম। ভালদৰে উতলিবলৈ দিব আপোনালোকে, ভালদৰে পাকটো উঠিবলৈ দিব। মোৰ মাছ, সৰিয়হ আৰু বিলাহী দি বনোৱা তৰকাৰীকণ হৈ গ'ল। আপোনালোকে ভালদৰে উপভোগ কৰিব আৰু বনাই খাব, আৰু লগতে মোৰ ইউটিউব চেনেলক ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।